চিন্ময়ী, আমি গুৱাহাটীৰ পৰা যাত্ৰা আৰম্ভ কৰাৰ 1.5 ঘণ্টা পাছত আমাৰ আজিৰ যি গন্তব্যস্থান আছিলে নানকাৰ ভৈৰা, এই গাঁওখন আজি আমি আহি পালোঁ। আৰু এই গাঁওখনৰ কিন্তু এটা বিশেষত্ব আছে। কি বিশেষত্ব বাৰু? নানকাৰ ভৈৰা অৰ্থাৎ নন কৰ ভৈৰা, ব্ৰিটিছক কৰ নিদিয়া গাঁও এইখন। মানে ব্ৰিটিছৰ দিনত এই গাঁওখনৰ পৰা কৰ দিয়া হোৱা নাছিলে? কৰ দিয়া হোৱা নাছিলে। আৰু এই গাঁৱতেই 1976 চনত তৰুণ বৰ্মনৰ উদ্যোগত প্ৰতিষ্ঠা হৈছিলে সেউজী সেউজী। 1976 চনত তৰুণ বৰ্মনৰ উদ্যোগত সেউজী সেউজী, সেউজী সেউজী মানে কাব্য আলোচনী হয়। আৰু সেই 76 চনৰ পৰা আজি প্ৰায় 45 বছৰ অতিক্ৰম কৰিলে সেউজী সেউজীৰ এই বৰ্ণিল পৰিক্ৰমাই। আৰু চোৱা, ইয়াত সোমাই আমাৰ মন ভাল লাগিছে। এইফালে পুখুৰী, সিফালে পুখুৰী, আৰু এই গছতো দেখিছোঁ আমি কবিতাৰ টুকুৰা। মৃত্যুটো এটা শিল্প, হিৰুদাৰ কবিতা, কবিতা আ হাত ধৰ। হয় হয়, মই অলপ আগতে এইখিনিতে সোমায়েই দেখিছিলোঁ। তুমি অহাৰ দিনাই মই পিন্ধিছিলোঁ সপোনৰ চোলা। সঁচাকৈ মানে মনটো আমাৰ কৰবালে যেনিবা উৰি যায়, নহয় জানো কথাটো? হয় হয়, বৰ সুন্দৰ পৰিৱেশ দেই, ইমান সেউজীয়া। আমি ইমান দূৰ যে আহিলো, আমাৰ একদম যাত্ৰাৰ ভাগৰটো নাইকিয়া হৈ যোৱা নাইনে? মানে অকণো অনুভৱেই হোৱা নাই যে আমি গুৱাহাটী। হয়, ইমান দূৰ আহিছো, একদম শৰতৰ পৰিৱেশটো মানে অনুভৱ কৰিব পাৰি এনেকুৱা ঠাইত। তেতিয়াহ'লে কবিতা আ হাত ধৰ বুলি কৈছিলে, আমি কবিতাৰ হাতত ধৰি সেউজী সেউজীৰ বাকৰিত প্ৰৱেশ। আমি সেউজী সেউজীলৈ কথা। শৰত ঋতুতেই জাগলুক হৈ উঠে কৃষ্ণ অনুভৱ। নিয়ৰসিক্ত পাগলাদিয়াৰ বিস্তীৰ্ণ বলুকালৈ উটি আহে যমুনা তীৰৰ সুবাস। গোপীসৱৰ হিয়াই হিয়াই গুঞ্জৰিত কানাইৰ মোহন বাহিৰ সুৰ। সেউজী সেউজীৰ সেউজাবাসৰ বাকৰিত এতিয়া আমাৰ লগত আছে সেউজী সেউজীৰ মুখ্য সম্পাদক তৰুণ বৰ্মন ডাঙৰীয়া। নমস্কাৰ বৰ্মন ডাঙৰীয়া। আমি প্ৰথমতে আপোনাৰ পৰা জানিব বিচাৰিছোঁ, আপুনি কোন চনত এই সেউজী সেউজী নামৰ কাব্য আলোচনীখন আৰম্ভ কৰিছিল আৰু কি উদ্দেশ্যে আৰম্ভ কৰিছিল? সেইখন মই ইউ সাহিত্য অধিৱেশনত 1976 চনত আৰম্ভ কৰিছিলোঁ। 1976 আজিৰ পৰা প্ৰায় 45 বছৰ পূৰ্বে। 45 বছৰ হয় হয়। কওক, এইটো এইকাৰণে কৰিছিলোঁ, আমাৰ সেই সময়ত যিবিলাক আলোচনী বা বাতৰি কাকত আছিলে, আমাৰ নতুন কবিসকলক, বিশেষকৈ নতুন লিখকসকলক উৎসাহিত কৰা নাছিলে। আৰু সেই নতুন কবিসকলে, এতিয়া মই নতুনেই আছিলোঁ, যুৱকেই আছিলোঁ, মোৰ এটা চিন্তাধাৰা হ'ল তেওঁলোকক এটা পদ দিওঁ নেকি, এটা লিখাৰ এটা হেৰি দিওঁ নেকি, মঞ্চ এখন দিওঁ নেকি। সেইটো চিন্তা কৰিয়ে অকল তেওঁলোকক লৈ পেলাই এখন কবিতা আলোচনী, চলি আছে 45 বছৰ হ'ল। আমি নিজেই চলা নাই, আমি এডাল গছ হৈছোঁ এতিয়া 45 বছৰীয়া গছ। মই আজি কৈছোঁ বহুতো যুৱকাংশীসকলক যে শিপা হ'ল তেখেতসকল, যিসকলে আমাক ধৰি আছে আজি, তেখেতসকলে যদি এৰি দিয়ে আমাৰ সেইজি সেইজি বৃহৎ বৃক্ষ আমি মুকলি যাম। গতিকে তেখেতসকলৰ কাব্য আলোচনীৰ মঞ্চৰ পৰা ধৰক আজিৰ প্ৰতিষ্ঠিত কোনসকল কবিৰ আপুনি নাম ল'ব বিচাৰিব যে আপোনালোকৰ সেউজী সেউজী মঞ্চৰ পৰা আজি এখন ডাঙৰ মঞ্চ পাইছে বা অসমৰ প্ৰতিষ্ঠিত নাম এটা হৈ পৰিছে? চাওক, 70ৰ দশকত যিসকল কবি আত্মপ্ৰতিষ্ঠা কৰিছিলে, মোৰ বোধেৰে প্ৰায়বোৰ কবিয়ে সেউজী সেউজীত প্ৰথম খোজ দিছিল। নাম বহুত আহে, দুই এটা নাম অজস্ৰ নাম আহে। মোৰ ইয়াত আছে কেইবাগৰাকী কবি, নীলিম কুমাৰ এক নম্বৰ কৈছোঁ। নীলিম কুমাৰৰ প্ৰকৃত নাম আছিল হেমেন কুমাৰ শৰ্মা। হয়, তেওঁ পাটাচাৰ গুচিৰ
হায়াৰ ছেকেণ্ডেৰী স্কুলৰ দুটা কবিতা লিখিছিল সেউজী সেউজী। আচ্ছা, 1977 চনত তেওঁ নীলিম কুমাৰ হিচাপে সেউজী সেউজীক প্ৰতিষ্ঠা কৰে। নীলিম কুমাৰ একচুৱেলি সেউজী সেউজীৰ পৰাহে নামটো হয়, প্ৰকৃত নাম হেমেন কুমাৰ। মিনি যুগ চলিছিলে আৰু মিনি বিন্দু বুলি এখন ভূপেন হাজৰিকাই মিনি আলোচনী কৰিছিলে। আমি সেই উদ্দেশ্যে এখন মিনি আলোচনী কৰা হৈছিলে, এখন আমাৰ অৱশ্যে নাগাৱৰীয়া ৰূপজ্যোতি যুৱ সংঘৰ দ্বাৰা পৰিচালিত হৈছিলে আৰু প্ৰথম সম্পাদক আছিল আমাৰ সদানন্দ বৰ্মন। তাৰপাছত সেইখনো আমি ধাৰাবাহিকভাৱে আমি এখন চলাই লৈ গৈছিলোঁ। বেছিদিন নিটিকিল কাৰণ মিনি যুগটোৱে বেছিদিন নচলিল, সেইকাৰণে এখন বন্ধ হৈ গ'ল। সমীৰ তাঁতিও চাগে সমীৰ তাঁতি আছে, সনন্ত তাঁতি আছে, ৰোহিণী কুমাৰ পাঠক, কৌস্তভমণি শইকীয়া আছে, ৰোহিণী কুমাৰ পাঠক আছে, মঞ্জু দেৱী আছে, উদয় কুমাৰ শৰ্মা আছে, অৰ্চনা পূজাৰী আছে, পূৰ্ণা অধ্যাপক পূৰ্ণাকান্ত ভট্টাচাৰ্য আছে, পূৰ্ণা ভট্টাচাৰ্য আছে, আমাৰ আমিনী লহক আছে, আমাৰ প্ৰতিষ্ঠিত যিখিনি কবি আমাৰ শইকীয়া আছে, আমাৰ বিপুলজ্যোতি শইকীয়া, যে আৰম্ভণিৰ পৰা সেউজী সেউজী মানে অসমৰ ৰাইজে সেউজী সেউজীৰ পৰা বহুত কবি বহুত পাইছে। আৰু আপোনালোকে এটা আচৰিত হ'ব, অসম সাহিত্য সভাৰ সভাপতি পৰমানন্দ ৰাজবংশী, উপসভাপতি প্ৰহ্লাদ চন্দ্ৰ তাছা, সাধাৰণ সম্পাদক আমাৰ দাস, তেওঁলোক সেউজী সেউজীৰ শব্দ পৰমানন্দ ৰাজবংশীৰ সেউজী সেউজীৰ শব্দ নম্বৰ হ'ল 13, মানে বহুত পুৰণা শব্দ, পুৰণা। তেওঁ আমাৰ সেউজী সেউজীতে ইষ্টাব্লিছ। প্ৰহ্লাদ চন্দ্ৰ তাছা অসম সাহিত্য সভাৰ উপসভাপতি, সেউজী সেউজীৰ শব্দ 17 নম্বৰ শব্দ নম্বৰ। এনেকে কথা এটা কৈছোঁ, এনেকুৱা ধৰণৰ আমাৰ জানে আমাৰ যিবিলাক আমাৰ পূৰ্ণ ভট্ট আছে, সেইখিনি আছে, গোটেইখিনি আছে। কিন্তু এটা কথা কয় আমাক, আমি যিখিনি কষ্ট কৰিছোঁ আৰু সেই আমাৰ ট্ৰেন্স এটা বেলেগ আছিলে, আমাৰ পদ্ধতিটোও বেলেগ আছিলে। আমাৰ পদ্ধতিটো কি আছিলে, যে আমি নবীন কবিসকলক প্ৰতিষ্ঠিত কৰোঁ, অকল নবীন কবিসকলৰ দ্বাৰা এখন চলি যাব, যিসকলৰ প্ৰতিভা আছে, হয়তো সুযোগ পোৱা নাই বা মঞ্চ পোৱা নাই, সুযোগ পোৱা নাই কথা এইকাৰণে আহিল। ৰোহিণী কুমাৰ পাঠক, ৰোহিণী কুমাৰ পাঠকৰ প্ৰথম কবিতা সেউজী সেউজীৰ প্ৰথম পৃষ্ঠাত আমি প্ৰকাশ কৰিছিলোঁ। তেতিয়া আমাৰ এখন চিঠি লিখিছিল, এই কবিতাটো মই অসমৰ বিভিন্ন আলোচনী কাকতত চবলৈ পঠাইছিলোঁ, কোনেও প্ৰকাশ নকৰিলে, কিন্তু আপোনালোকে প্ৰথম সংখ্যাত প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। তাৰপিছত ধাৰাবাহিকৰূপে ৰোহিণী কুমাৰ পাঠকৰ কবিতা সেউজী সেউজী প্ৰকাশ হৈ থাকে। আৰু আজি যিটো আমি পৰিৱেশ দেখিলোঁ, ধৰক সেউজাবাস, আগতে ধৰক আপোনালোকৰ এখন বেলেগ স্থানত আছিলে, হয়, এই যিটো পৰিক্ৰমা, কেতিয়াৰ পৰা ইয়াতে ধৰক এনেধৰণে আপোনালোকৰ এই অনুষ্ঠানটো হ'ল? এইটো এটা বুৰঞ্জী আছে, সেইকাৰণে মই কেইবছৰমান সেউজী সেউজীৰ কামত জড়িত থাকিলোঁ। বিভিন্ন ঠাইত মই যোৰহাটলৈ গৈছিলোঁ, তাৰপৰাও সেউজী সেউজী কৰিলোঁ, তেজপুৰত তাৰপৰাও কৰিলোঁ, গুৱাহাটীত আহি তাৰপৰা গুৱাহাটী অহাৰ পিছত মোৰ অফিচৰ এটা হেঁচা পৰিল। তেতিয়া মোৰ ভাই পুলক বৰ্মনক ক'লোঁ যে মই এতিয়া সেউজী সেউজীখন চলাত অলপ অসুবিধা পাইছোঁ, অয়া সেইকাৰণে গৈছোঁ। সিও অলপ উৎসাহিত, সিও আমাক কৈছিল, কেইজনমান উৎসাহী ল'ৰাই, যে আমি সেউজী সেউজীখন অলপ নতুন ৰূপত বেলেগ পদ্ধতিত লৈ যাওঁ। মানে আপোনাৰ ভাইটিয়ে মানে আপোনাৰ এই পৰম্পৰাটো আকৌ আগবঢ়াই, সি পিছৰ হেৰিটো সি ওপৰলৈ লৈ গ'ল, মানে পৰিৱেশটো মই প্ৰথম যিটো গছপুলি ৰুইছিলোঁ, ফন ধৰি উঠিছিলে, তাৰপিছত সি আহি এটা নতুন ৰূপত সি গঢ় দিব হেৰি কৰিলে। আমাৰ প্ৰচেষ্টাটো মোৰ আকৌ বেলেগ আছিলে। আপোনালোকে আচৰিত হ'ব, নৰ্থ ইষ্টত সেউজী সেউজীৰ মেম্বাৰ আছিলে, প্ৰচাৰক আছিলে, সেউজী সেউজী চৰা গঠন কৰিছিলোঁ গোটেই অসমত, আৰু সেই চৰা এতিয়াও এটা বাচি আছে, শুৱালকুছি সেউজী চৰা, শুৱালকুছি সেউজী চৰা 30 বছৰ হ'ল, এতিয়াও আছে, কিন্তু সেউজী সেউজীৰে ব্ৰাঞ্চ তেওঁলোকৰ।
খুব ভাল লাগিলে আপোনাক লগ পাই আৰু আপোনাৰ পৰা আজি এই হেউজি হেউজি যি 45 বছৰীয়া পৰিক্ৰমা বহুত কথা গম পালো আপুনি কলে যে এতিয়া হেউজি হেউজি গুৰি পথা ধৰিবলৈ আপোনাৰ ভাতৃ পুলক বৰমনো আগবাঢ়ি আহিছে আগ বঢ়াই দিছো সিনময় যেহেতু পুলক বৰমনো আমাৰ মাজত আছে আমি পুলক বৰমনৰ কিছু কথা অ পুলকটা ইয়াতে আছে আমি আপোনাৰ লগত ইয়াতে বহি কথা পাতো সকি এখন লৈ আহো নমস্কাৰ পুলকটা আমি আপোনাৰ দাদাৰ লগত কথা পাতিছিলো তেখেতে কলে যে তেখেতে 76 চনৰ পৰা খেউজি খেউজি কাব্য আলোচনী চলালে তাৰপিছত মানে আপুনি তেখেতৰ দায়িত্বটো লৈছে এতিয়া আপুনি খেউজি খেউজি কাব্য আলোচনীক এটা অনুষ্ঠানৰ ৰূপ দিলে এবো কেনেকে কি ধৰণে সম্ভৱ হ'ল আমি অকমান কেতিয়াৰ পৰা আপুনি জড়িত হ'ল এইটো কথাটো হ'ল কি দাদা যেতিয়া অলপমান মানে হেৰি হ'ল আৰু চলাব পৰা মানে তেওঁৰ বিভিন্ন ঠাইত নলবাৰীৰ কবিকুল আছে জ্যেষ্ঠজন আছে গোটেইখিনিৰ সহযোগত আমি এইখিনি মিলাই লৈকে আগবাঢ়িছো আৰু আমাৰ এটা বৈশিষ্ট্য আছে আমি কোনো অনুষ্ঠানতে মানে কালেকশ্যন নকৰোঁ মানে পয়সাটো কৰ পৰা আহে পয়সাটো মোৰ পুখুৰী আছে এইবিলাকৰ পৰা লেনৰ পুখুৰী খান্দিছোঁ সেই উপাৰ্জনৰ পৰা আমি এইবিলাক অনুষ্ঠান পাতোঁ তাতকৈ ডাঙৰ কথাটো হ'ল কি মোৰ ইয়াত যিমান মানে মানে বিশিষ্ট ব্যক্তি আহিছে বা ছিংগাৰ আহিছে গায়ক আহিছে তেওঁলোকে মোৰ পৰা কোনো মাননি নলয় এইটো অৱনীয়ে জানে অৱনীয়ে আমাৰ ইয়াত আমি সৰুতে প্ৰতিযোগিতাত আহিছিলোঁ ইয়াত সেউজী সেউজীয়ে সদৌ অসম ভিত্তিত প্ৰতিযোগিতা অনুষ্ঠিত কৰিছিলে আৰু 10টা প্ৰাইজ আছিলে আৰু এওঁলোকে তেতিয়াৰ পৰাই কিন্তু প্ৰাইজ মানি ব্যৱস্থা কৰিছিলে হয় অৱনী চক্ৰৱৰ্তীও আহিছিলে নিৰ্দিষ্ট চক্ৰৱৰ্তী হয় আৰু পুলকদা ইয়াত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাও আহি গৈছে মামণি ৰেশম বাইদেউ আহি গৈছে দীপেন বড়ো আহিছে প্ৰায়খিনিয়ে আহিছে আৰু অনন্তদৰ পৰা সমিততীৰ পৰা সমিততীয়েতো আমাৰ 76ত তেওঁ দেৰগাঁও চাহ বাগিচাত আছিল নেকি তেতিয়া হাইস্কুলত মীন পালন কৰোঁ গৰু আছে গাহৰি আছে এইখিনি উৎপাদন তাৰমানে আমি ইয়াত মানে এই যে খটাওঁ ঘৰৰ হেৰি নহয় এইটো আৰু মইতো ক'লোৱে মানে আমাৰ অনুষ্ঠানবিলাক পাতিলে তাৰমানে খৰচ নহয় যেনেকৈ ধৰক আমি যিটো অনুষ্ঠান পাতো সেই অনুষ্ঠানটো যদি গুৱাহাটীত পাতে তেতিয়াহ'লে 20 লাখ টকা নলবাৰীত পাতিলে 5 লাখ টকা আৰু আমাৰ ইয়াত পাতিলে 5,000 টকা আৰু ধেমেলীয়া সুৰত হ'লেও চিন্ময় পুলকদৈ আমি ভাত খাই থাকোঁতে ইয়াত এটা কথা কৈছিলে যে ইয়াত নিমখখিনিৰ বাহিৰে বাকী আটাইখিনি কিন্তু তেওঁলোকৰ নিজা উৎপাদন স্বৰচিত কবিতা আবৃত্তি আৰু স্বনিৰ্বাচিত কবিতা আবৃত্তি অনুষ্ঠিত কৰিছিলো তেতিয়া আমাৰ গাঁৱে গাঁৱে তাৰমানে গাঁৱৰ গোটেই ঘৰৰ মানুহে শ্বেয়াৰ কৰি লয় তেওঁলোকৰ প্ৰত্যেকঘৰ মানুহে একোজনকৈ শিল্পী ৰাখিছিল বা প্ৰতিযোগী ৰাখিছিল তেওঁলোকে খুৱাইছিল হেৰি কৰিছিল কিন্তু এইবিলাক খৰচটো নাই আৰু যিখিনি ডেকা সেইখিনি পূৰাদমে আমাক হেল্প কৰে বা মানে নিজৰ অনুষ্ঠান আৰু নাৰ সেউজী যেনেকৈ নানকাৰ ভূঞা আৰু নানকাৰ ভূঞা মানে সেউজীয়া আৰু এটা কথা আমি মই মনত এতিয়া তিনিটাই কৰিছে তিনিটা প্ৰথম কাম কৰিছোঁ আমি প্ৰথম গছৰ তলত আমি কবি সন্মিলন পাতিছোঁ অসমত কোনোৱে পতা নাছিল মুকলি আকাশৰ তলত আৰু স্বৰচিত কবিতা আবৃত্তি কোনোৱে পতা নাছিল স্বৰচিত কবিতা আবৃত্তি স্বনিৰ্বাচিত নহয় নিজে লিখা কবিতা আবৃত্তি আমি প্ৰথম কৰিছোঁ আৰু স্বনিৰ্বাচিতটো আছেই আৰু মানে এই ইমান বেয়া দিন মহামাৰীৰ দিন এই যুগত আমি এটা বিৰাট ভাল খবৰ মানে পাইছোঁ যে এনেকৈ অৰ্থনৈতিক আৰু সাংস্কৃতিক আন্দোলন সমান্তৰালভাৱে চলাই নিছে আপোনাক ভৱিষ্যতৰ কাৰণে শুভেচ্ছা জনাইছোঁ এতিয়ালৈকে যিমানখিনি কৰিলোঁ আপুনি যিমানখিনি কৰিছে তাৰ কাৰণে অভিনন্দন জনাইছোঁ সেউজী সেউজী দীৰ্ঘজীৱী হওক আপোনালোকৰ প্ৰচেষ্টা সফল হওক আৰু অসমৰ আন আন মানুহ আপোনালোকৰ অনুপ্ৰাণিত হওক এটা কথা সুধি লওঁ যে আপোনালোকৰ আৰু ডাঙৰ কি সপোন আছে ভৱিষ্যতে সেউজী সেউজী কেনেধৰণে গঢ় দিব বিচাৰে আমাৰ এতিয়া আপোনাৰ মানে আমি নতুন কবিবিলাকৰ মানে কবিতা পাতি প্ৰকাশ নকৰে মই ধৰক 60খনমান কবিতা
উপলব্ধি প্রকাশ করেছে। তাতে হনন্ত তীর আছে, সমিতা তীর আছে, প্রণব বর্মনের আছে, তারপর নীলিম কুমারের আছে, এনেক প্রায় ষাটিখনমান কিতাব আমি মানে ছপা প্রকাশ করেছো। পুলক ডাক লগ পালে সঁচাকৈ ভাল লাগিল। আমি আশা রাখিছো সেউজী সেউজীর এই যে সপোন, এই সপোন পূরণ হোক। কবিতা থমকি নাই, দুখৰ বতাহটো উৰি থাকক তোমাৰ হাঁহি নিচান। নানকাৰ ভৈৰাৰ কেউ দিশে এতিয়া কবিতাৰ নিচান। রঙিন চিলা উপঙি রা এই অরণ্যত শিল্পী আমিনুল হকর শিল্প সম্ভার, উকা কেনভাসত মূর্ত হয়ে পড়ে বাংময় কবিতা। ইয়াৰ পৰাই আৰম্ভ হয় পলাশৰ চাকি কঢ়িয়াই ফুৰা তেজ তগ্ব ঘোঁৰাৰ চফৰ। ইয়াতেই সূচনা হয় বাক আৰু শব্দৰ প্ৰথমখন সন্মিলন। নানকাৰ ভৈৰা, নানকাৰ ভৈৰা, বিৰিখৰ ডালে পাতে অবাক বেলি, গছ মানেই তো ফুল, ফুল মানে কবিতাৰ অনাবিল সজ্জা। নানকাৰ ভৈৰা, ফুল নফুলা ঋতুত ইয়াক গছে সাৱতে কবিতা, কবিতা হৈ পৰে বৃক্ষ। লয়হীন পুখুরীতো সাঁতোরে মাছ, মাছ হয়ে পড়ে কবিতা, কবিতা হয়ে পড়ে মাছ, মাছ হয়ে কবিতাবুরে যাকে যাকে হাতুড়ি ফুলে। নানকাৰ ভৈৰা, নানকাৰ ভৈৰা, সময় বুঝি এই পুখুরীতে ঢলি পড়ে ভাগরুয়া বেলি, জোনাকিবর এতিয়া ফুল হয়ে উড়িব। কবিতাক সাৱতি ধৰা গছবোৰ কাষ চাপি আহিব। ৰৈ আছো আমি, ৰৈ আছে তেওঁলোক যাৰ উঠে উঠে জোনাক। নানকাৰ ভৈৰা, নানকাৰ ভৈৰা, আন্ধাৰতো সাৰে থাকে যি। সুখী শেৱালীৰ উৰণীয়া গোন্ধ, তোমাৰ অমল শৰীৰৰ শৰতময় সোণোৱালী ছাঁ, শৰতৰ এই সোণোৱালী ছাঁত আশ্ৰয় ল'বলৈ আজি আমি গোট খাইছোহি সেউজী সেউজীৰ সেউজাবাসৰ এই বাকৰিত। আৰু শৰতৰ এই মনোমোহা সন্ধিয়াটি আমি আৰম্ভণি কৰিবলৈ লৈছোঁ ৰাজশ্ৰী দাসৰ শৰত সম্পৰ্কীয় এই গীতটিৰে। Thank you.
শুভ সন্ধ্যা আটাইকে শারদীয় এই সন্ধ্যা কবিতা আর গানের মাজলে আমন্ত্রণ জানাইছো। আপনাদের ইতিমধ্যে রাজশ্রী কণ্ঠৰ সুন্দর গীত এটি শুনিলে, আমি আকৌ এবার গানের মাজলে যাও। তারপর আমার আরো অনুষ্ঠান আছে কবিতা, এটা আমি শুনি ত্রিদীপ মেধির কণ্ঠ। এটি কি বাহির সুরে সদায় আমার মন মতলিয়া করে আছে। তাতে যদি ঋতু শরৎ হয়, এইবার বাঁহী বাদন পরিবেশন করব সরকারের 2020 চনের শিল্পী পেনশন প্রাপ্ত স্থানীয় শিল্পী পরমানন্দ দাসে। আহক আমি আটায় পরমানন্দ দাসের বাঁহী বাদন উপভোগ করো। আজি শরতর সন্ধিয়া ওখ ওখ সেগুন গছ আর কবিতা নহলে কেনেক চলে। আমি এই কবিতার আড্ডালে কিছু কবি আমার আমন্ত্রণ জানাম আমার লগত কবিতার কথা পাতিবলে, আর তেখেত সকলকর লগত আমি কবিতার কথা পাতিম, শরতর কথা পাতিম, শেওয়ালির কথা পাতিম। কবিতার দরে কঠিন কারাগার নাই, কবিতার দরে কঠিন কারাগার নাই, এই কথাটা জনার পাছতো মই স্বীকার করছো মোর অপরাধ।
বোধহয় প্ৰয়োজনতকৈ অলপ বেছি ভাল পাওঁ কবিতাক। সেয়ে বৰ অন্যায়ভাৱে মোৰ তেজত ৰৈ গ'ল কবিতা। এইসকল এনেকুৱাই কবি যাৰ তেজত কবিতা আছে। আৰু এই কবিতাৰ সোধা আজি পান কৰিবলৈ আমি একগোট হৈছোঁ সেউজী সেউজীৰ সেউজাবাসৰ এই বাকৰিত। আজি এই অনুষ্ঠানটিলৈ আমি কেইবাগৰাকীও নবীন প্ৰবীণ কবিক আমন্ত্ৰণ কৰি আনিছোঁ। আমি পুনতেই ছগৰাকী কবিক চিন্ময় আমাৰ মাজলৈ আমন্ত্ৰণ কৰিম আৰু পৰৱৰ্তী সময়ত বাকী কেইগৰাকী কবিকো আমি আমন্ত্ৰণ কৰিম। আমি আমন্ত্ৰণ জনাবলৈ বিচাৰিছোঁ কবি ডক্টৰ পূৰ্ণ ভট্টাচাৰ্য, দেৱপ্ৰসাদ তালুকদাৰ, ধ্ৰুৱপ্ৰসাদ তালুকদাৰ, মৃদুল হালৈ, ডক্টৰ মঞ্জুৰাণী হালৈ আৰু নিবেদন দাসপাটোৱাৰীক। আমি পৰৱৰ্তী সময়ত আন কেইগৰাকী কবিকো আমন্ত্ৰণ জনাম। আমি আমন্ত্ৰণ জনাইছোঁ ডক্টৰ পূৰ্ণ ভট্টাচাৰ্য, দেৱপ্ৰসাদ তালুকদাৰ, ধ্ৰুৱপ্ৰসাদ তালুকদাৰ, মৃদুল হালৈ, ডক্টৰ মঞ্জুৰাণী হালৈ আৰু নিবেদন দাসপাটোৱাৰীক। নামি আহিছে শাৰদী ঢল। এই অৰণ্যত এতিয়া গছ আৰু মানুহৰ মুখে মুখে জোনাক।